নমস্কাৰ বন্ধু বান্ধৱীসকল মই আপোনালোকক টেম্বুৱানীজানৰ বান্ধ কেনেকৈ মাৰিব পৰা যায় সেই সম্বন্ধে গুৰুজনাই কি পৰিকল্পনা হাতত লৈছিল তাৰ কথা কৈ আহিছিলোঁ আৰু টেম্বুৱানীজানৰ টেম্বানী বান্ধটো বান্ধিবৰ বাবে অতি অৰ্থাৎ শান্তি অতি বিচৰা বিচাৰ সুচাৰ কৰাৰ কথা কৈছিলোঁ সেই সময়ত বটদ্ৰবা আলি পুখুৰীৰ মাজেৰে বৈ যোৱা ব্ৰহ্মপুত্ৰৰ এৰা খুঁটি টেম্বানীজানৰ বাঁহনি পানীয়ে বাৰিষাত অঞ্চলৰ সকলোৰে খেতিপথাৰ তল জোৱাই পেলাইছিল মানুহ গৰু ছাগলী আদি সকলো বিলাই বিপতি নোহোৱা কৰি তুলিছিল সাধাৰণ প্ৰজাৰ জীৱন জীৱন ধাৰণ কৰাটো বৰ কষ্টকৰ হৈ উঠিছিল এই বিপদৰ পৰা হাত সাৰিবলৈ সকলো ৰাইজ একত্ৰিত হৈ গুৰু শংকৰদেৱৰ ওচৰত উপায় বিচাৰিলে ৰাইজৰ লগত আলোচনা কৰি গুৰুৱে টেম্বনিজানৰ মুখ বন্ধাৰ কথা ঠিক কৰিলে জানটো গাঁৱৰ মাজেৰে ভেটা মাৰি বাজে মাজে বাজে বাজে পঠিয়াই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিলে সেইবুলি ভাবিয়েই তেওঁলোকে হাতে কামে লাগিল গুৰুৰ কথাত সকলোৱে সন্মতি জনালে ৰাইজৰ দুখ কষ্টৰ উপশম ঘটাবলৈ লোৱা সিদ্ধান্তৰ কথা গুৰুৱে হৰিচৰণৰ দ্বাৰা সকলো ভূঞা ব্ৰাহ্মণ পণ্ডিতসকলক অৱগত অৱগত কৰাই মাতি পঠিয়ায় জানৰ পাৰত গুৰুক বহিবলৈ বৰ প্ৰিয় পাৰি দিয়া হ'ল ভূঞাসকল ব্ৰাহ্মণ পণ্ডিতসকল আৰু অন্যান্য সকলো ৰাইজে গুৰুক বেৰি চাৰিওফালে বহিল গুৰুৰ নিৰ্দেশ মতে সকলোৱে হাতে হাতে দাগ উঠাৰ কোৰ পাচি চাঙি লৈ যান বন্ধা কামত উঠি পৰি লাগিল কিন্তু বিফল হৈ গুৰুৰ ওচৰত আহি লেও সেও হৈ বহি পৰিল পানীৰ সোঁতত এপাচি মাটিও ৰখাব নোৱাৰা হ'ল দুখ চিন্তাত সকলোৱে কাম বাদ দি ভাগৰত হেৰাই ফোপাই গুৰুৰ ওচৰত আহি বহিল গুয়ের স্কন্ধ পুরাণ শ্রীবস্ত উপাখ্যান সতী তিরোতার মাহাত্মার কথা কই এজনী সতী অর্থাৎ শান্তি টিরতা বিচার কলে ভক্ত বৈষ্ণব সম্বোধি গুরুয়ে চিন্তা করব হাত দিলে ইয়ার সমাধান কৰিম করি বাবে আপোনালোকে মোক এগৰাকী শান্তির কন্যা শান্তি কন্যা বিচারি দিয়া কথা মতে সকলোৱে শান্তি সতী নারী বিচৰাত লাগিল ময়া সকলেও শান্তি বিচাৰিবলৈ ধৰিলে শান্তি তো বিচাৰিবলৈ ধৰিলে গুৰুজনাই ইয়াকো উল্লেখ কৰিছিল যে শান্তি বা সতী নাৰীয়ে নারী এই যানটি বান্ধিব পাৰিব শান্তি তিৰোতা বিচৰাৰ খবৰ পাই শান্তিৰ পুৰস্কাৰ আৰু যশস্যা লভিবলৈ বহুতো পণ্ডিত ব্ৰাহ্মণৰ ব্ৰাহ্মণ পণ্ডিতৰ সকলৰ ভাৰ্যা আগবাঢ়ি আহিল পণ্ডিত ভট্টাচাৰ্য সকলোকে গুৰুজনাই সুধিলে আপনাস শান্তিনে শান্তি নেই উত্তৰত উত্তর কৈছিল আমি ধর্ম মানি সেইমতেই বিয়া কৰাই গৌরী অবস্থা আনিছ গতি আমার ভাগ্য অবশ্যে শান্তি তিনিডাল কাঠেৰে কাঠিৰে তৈয়ারি পলত যিগৰাকী নাৰীয়ে এপল পানী আনি পানী ভৰাই জানৰ মুখত দিব পাৰিব তেওঁক শান্তি বুলি খ্যাতি লাভ কৰিব এনে আলৌকিক যেন লগা কথা শুনি সকলোৰে হাহাকাৰ লাগে আৰু গৰ্ভত ওফন্দি থকাসকলে এনে কথা শুনি সেই কামটোৰ সন্মুখীন হ'বলৈ সাহস গোটাব নোৱাৰে নোৱাৰা হ'ল শান্তি বিচৰা হ'ল ভূঞাসকলে বিচাৰি শান্তি নাপালে ভূঞা পণ্ডিতসকলে বিভিন্ন ঠাই বিচাৰি শান্তি নাপালে তেওঁলোকৰ পালিদাৰসকলে চাৰিও দিশ বিচাৰি শান্তি বিচাৰি নাপালে গুৰুৰ আজ্ঞা পালন কৰি সেই সময়ত সকলোৱে চাৰিও দিশে শান্তি বিচৰা শান্তি বিচাৰি নাপালে সেই সময়ত যি সময়ত সাধাৰণভাৱে মানুহে নিজৰ জীৱনটোৰ মূল্য বিবেচনা কৰিব পৰা নাছিল প্ৰয়োজনীয় অপ্ৰয়োজনীয় আদি বস্তুবোৰ সঠিকভাৱে নিৰূপণ কৰিব পৰা নাছিল অৰ্থাৎ গোটেই জীৱনটো উপলব্ধি কৰিব পৰা নাছিল সেই সময়ত গুৰুজনাত বাদে তেওঁলোকৰ আন কোনো জীয়াই থকাৰ অৱলম্বন নাছিল সেয়ে গুৰুজনাৰ প্ৰতিটো কথা প্ৰতিটো আদেশ তেওঁলোকে পালন কৰিছিল আৰু মানিছিল আৰু গুৰুজনাই তেওঁলোকৰ প্ৰত্যেকটো সমস্যাৰ সমাধানৰ ওপৰত প্ৰশস্ত কৰি তুলিছিল গুৰুজনাৰ আটাইতকৈ প্ৰিয় শস্য আছিল মাধৱদেৱ গুৰু ফাৰ্ষ্টত আছে শংকৰ মাধৱ দুয়োজনা ঈশ্বৰৰ অৱতাৰী অংশ বুলি সেয়ে শংকৰদেৱৰ প্ৰত্যেকটো আদেশ উপদেশৰ লগত মই মাধৱদেৱ পুৰুষৰ এফাকী বাণী তেওঁ তেখেতে নামঘোষাক যেনেদৰে লিখি থৈ গৈছে তাৰ প্ৰত্যেকটো খণ্ডতেই মই গুৰুজনাৰ তদে উপদেশৰ পিছতেই সন্নিৱিষ্ট কৰি গৈছো আৰু আজিও মই মাধৱদেৱ পুৰুষৰ বিষয়ে কিছু কথা গুৰুজনাক লৈ কোৱা কিছু কথা ক'বলৈ ওলাইছিলো পূৰ্বতে মাধৱদেৱে ভক্তক ভক্তক প্ৰতি কৈছিল সকলো শাস্ত্ৰ মন্থন কৰি যিখিনি সাৰ তত্ব পালো তাকো ঘোষাতে নিৰূপিত কৰা হ'ল গুৰুৰ দ্বাৰা যি পৰামৰ্শ তত্ত্ব লাভ কৰিলোঁ তাকো ইয়াতেই নিৰূপিত কৰা হ'ল অৰ্থাৎ নামঘোষাৰ কথা উল্লেখ কৰিছে আৰু নিজৰ জ্ঞান মতে আত্মতত্ত্ব বিচাৰত যিখিনি পালোঁ তাকো ঘোষাতে থোৱা হৈছে এতেকে ভক্তসকলে ঘোষাত নেৰিব তেখেতে এই তিনিওটা দিশ চালি চালিয়ে সন্নিবিষ্ট কৰি থৈ গৈছে এটা হল সকলো হাস্ত মন্থন কৰি যিখিনি সার তত্ত্ব পালে দুই গুৰুৰ দ্বাৰা যিখিনি পৰামৰ্শ তত্ত্ব লাভ করেছিল আর তিনি নম্বৰতে আত্মতত্ত্ব নিজক বিচার বিবেচনা করে যিখিনি পালে এই সকলোখিনি এই তেওঁ মিলাই এই ঘোষাতে থৈছো বুলি কৈছে এতেকে ভক্তসকলে ঘোষা নেৰিব বুলিও কৈছে ইয়াৰ দ্বাৰা বুজা যায় সকলো শাস্ত্ৰৰ সাৰ তত্ত্বমাৰ্থ তত্ত্ব গুৰুৰ উপদেশ আদি তিনিওভাগ এই ঘোষা শাস্ত্ৰতে সম্পূৰ্ণ পোৱা হয় সেইকাৰণে মহাপুৰুষ ঘোষা নেৰিব বুলি তিনিবাৰ কৈছে মহাপুৰুষীয়া ধৰ্ম্যত ঘোষা অদ্বিতীয় বুলি মহান সাধুসকলে মহাসাধুসকলে মুক্ত কণ্ঠে স্বীকাৰ কৰি থৈ গৈছে যি কায়বাক্য মনে এই অমূল্য গ্ৰন্থ পাঠ শ্ৰৱণ কীৰ্তন কৰে তেওঁ নিশ্চয় কৃতাৰ্থ লাভ কৰি ভগৱন্তৰ প্ৰেমৰসৰ সোৱাদত মন নগ্ন হৈ সংসাৰৰ তিনি তাপ দূৰ কৰি চতুর্গধিক ফল লাভ করে নরদেহা সার্থক করবেন কে এই পুথিভাগ আদি পড়া শেষ পর্যন্ত শঙ্করদেব আজ্ঞামতে ছবি দুলরি পথ কাকুতি ইত্যাদি পটল যথাযুক্ত স্থানত দি ঈশ্বৰৰ সহস্ৰ নামত এহেজাৰ ঘোষা ৰচনা কৰিছে সেইবাবে এই গ্ৰন্থক হেজাৰ ঘোষা বোলা যায় আৰু ঈশ্বৰৰ হেজাৰ হাজাৰ নামৰ অম্বই নামৰ তত্ত্ব থকাৰ বাবে এই গ্ৰন্থক নামঘোষা বোলা হয় ঈশ্বৰৰ নামস্বৰূপে ইয়াকে গাই নামৰূপী জনাৰ্দনক ঘোষণা কৰাৰ বাবেও নামঘোষা বুলি কথিত হয় যি গ্ৰন্থৰ দ্বাৰা পৰম ঈশ্বৰৰ তত্বক গোটেই জগতক ঘোষণা কৰি জনাই দিব পাৰে সেয়ে ঘোষা সকলো শাস্ত্ৰৰ সাৰ ভাগৰ দ্বাৰা এই গ্ৰন্থ উৎপন্ন হোৱাৰ বাবেই এই শাস্ত্ৰ সৰ্বশ্ৰেষ্ঠ অমূল্য সকলো শাস্ত্ৰত পাঠ কৰাত যি পুণ্য উপাৰ্জন হ'ব পাৰে অকল এই শাস্ত্ৰ পাঠ কৰিলেই সেই পুণ্য প্ৰাপ্তি হয় এই গ্ৰন্থৰ দ্বাৰা যি জ্ঞান লাভ হয় তাৰ দ্বাৰা কৰকালৰ সদগতিৰ পথ মুকলি হৈ অক্লেশে ঈশ্বৰৰ চৰণ পাব বুলি কৈছে নমস্কার মানে আজিল আপনলক বিদায় মাবিছো পনেরো লগ প আশাড় ধন্যবাদ